हेलो दोस्तों नमस्कार मैं पवित्र मोर यूट्यूब चैनल रामधेनु ब्लग्सলৈ আপোনালোকক স্বাগতম জনালো বন্ধুসকল কালি আমাৰ ইয়াত বহুত জোৰকে 3-4 ঘণ্টামান একেৰাহে বৰষুণ আহিছিলে আৰু তাৰ ফলত এতিয়া ৰাতিপুৱা শুনিবলৈ পাইছো গোটেই বজাৰখন পানীৰে ভৰ্তি হৈ আছে আৰু বহুতো বস্তু ক্ষয়ক্ষতি হৈছে আৰু লগতে আমাৰ যিখন নতুন মেডিকেল কলেজৰ ভিতৰটো এতিয়া পুৰা পানী আৰু তাকে মই ভাবিলো অলপ চাই আহোগৈ আৰু লগতে আপোনালোককো দেখাও এই পানী কেনেকৈ হৈছে কি হৈছে আৰু কিমান মানুহৰ ক্ষয়ক্ষতি হৈছে সেয়ে আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমে মই আপোনালোকক আমাৰ ডিফু টাউনৰ এই বানপানীটো দেখাবলৈ গৈ আছো আৰু এই পানীটো কন্টিনিউ আমাৰ 2-3 বছৰ একেৰাহে আহিয়ে আছে আৰু আমি পাই আছো দেখা পাই আছো বজাৰত গোটেই পানী হয় যোৱা বছৰো মই এটা বানপানী পাইছিলো তাৰ ভিডিঅ' মই দিছিলো আকৌ এবাৰ আজি বানপানীটো হৈছে আহক তেনেহলে মোৰ লগতে আপোনালোকে এই বানপানীটো চাও কিদৰে ডিফু টাউনতো বানপানী হৈছে বন্ধুসকল এয়া চাওক আমি বজাৰ আহি পাইছোহি বজাৰত আহি পোৱাৰ লগে লগে বজাৰৰ দৃশ্য বহুতেই একদম বেলেগ ধৰণৰ দেখিছো অকল পানী চকু যিমান দূৰলৈকে যায় আমি পানীয়ে দেখা পাই আছো আৰু এইখন হৈছে আমাৰ ডিফুৰ বজাৰৰ মাজত এখন নদী আছিলে যিখন পুৰা ভৰ্তি হৈ গ'ল নদীখন আৰু নদীৰ ওপৰেদি একদম বৈ গৈছেগৈ সেইপিনে আগলৈকে আপোনালোকে চাওক গোটেই নদীখন ফুল হৈ গ'ল কাৰণ আগতে একদম তলত থাকে নদীখনৰ পানী আৰু এনেকুৱা নদীখনৰ গোটেই মানে ভৰ্তি হৈ যোৱা আমি ফাৰ্ষ্টবাৰ এনেকুৱা দেখিছোঁ
পেচেণ্ট আছিলে, পেচেণ্টবিলাককো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে মই শেষ কৰিলোঁ। বেছি দীঘলীয়াকৈ মই ভিডিঅ' কৰা নাছিলোঁ, মই জাষ্ট চাবলৈহে গৈছিলোঁ ডিফুৰ আমাৰ বজাৰত কি ধৰণে পানী হৈছিলে, আৰু দুই এটা ভিডিঅ' ক্লিপ মই মোৰ লগৰীয়াৰ মোবাইলৰ পৰাও লৈছিলোঁ। আৰু ভিডিঅ'টো শেষ কৰাৰ আগতে কেইটামান মই ফটো ক্লিক কৰিছিলোঁ মোৰ মোবাইলত, সেইকেইটাও আপোনালোকৰ আগত শ্বেয়াৰ কৰি গৈছোঁ। আৰু আশা কৰোঁ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাব, এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু মোৰ ভিডিঅ'ত যদি নতুন হয় আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে পুনৰ নতুন এটা ভিডিঅ' লৈ আকৌ আপোনালোকৰ আগত উপস্থিত হ'ম। আজিলৈ টাটা, বাই বাই, জয় আই অসম। Inside you, and the black and eyes make my way into your mind, just to know what you knew. Restless every time we start locking eyes. Lost control. Oh, it's paradise with honesty, but I'm in the dead of the night. Let the darkness take control. Let the darkness take control. Darkness take control. May the darkness take control. Take me in the smoke, breathe me in and let me go.